দেখি মোর জাগে মায়াবী আশা তোমার খাতে যে তুমি জানা না জানা তোমার সপোনতে হেল্ল' বন্ধুসকল স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ। ভিডিঅ'ত দেখাৰ ধৰণে ষ্টেটাছ আপোনালোকে যদি এডিট কৰিব বিচাৰে তেনেহ'লে এলাইট মোশ্যন এপছটো ব্যৱহাৰ হ'ব আৰু এলাইট মোশ্যন এপছটোৰ লিংক দিয়া আছে ডিছক্ৰিপশ্যনত। আপোনালোকৰ তাত যদি নাই তেনেহ'লে ডাউনলোড কৰি ল'ব আৰু ভিডিঅ' সম্পূৰ্ণ চাব। ফুল প্ৰচেছ মই ভিডিঅ'ত দেখাই দিম এনেধৰণৰ এডিটিং আপোনালোকে কেনেকৈ কৰিব পাৰিব। আৰু এনেধৰণৰ নতুন ভিডিঅ' যিহেতু আহি থাকিব আপোনালোকে চেনেলটো যদি নতুনকৈ আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকন অল বুলি নাপাহৰিব। এনেধৰণৰ ষ্টেটাছ এডিট কৰিবলৈ হ'লে এলাইট মোশ্যন এপছটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত তলত যিটো প্লাছ আছে সেইটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত 9:16 চিলেক্ট কৰি ল'ব। তাৰপিছত তলত ক্ৰিয়েট প্ৰজেক্টত যাব। তাৰ তলত প্লাছটো ক্লিক কৰি অডিঅ'ত গৈ কোনটো অডিঅ'ত আপোনালোকে ভিডিঅ' বনাব সেই অডিঅ' লৈ ল'ব। মই ব্যৱহাৰ কৰা অডিঅ'টো যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে মই ভিডিঅ'ৰ সৈতে দি দিম। আপোনালোকে এক্সট্ৰেক্ট কৰিব লাগিব। এক্সট্ৰেক্ট কৰিবৰ কাৰণে মিডিয়াত যাম। মিডিয়াত গৈ কোনটো ভিডিঅ'ৰ পৰা আপোনালোকে অডিঅ'টো ল'ব সেই ভিডিঅ'টো লৈ ল'ব। ভিডিঅ'টো লোৱাৰ পিছত এবাৰ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ওপৰত থ্ৰী ডট আছে, থ্ৰী ডটত ক্লিক কৰি তলত এক্সট্ৰেক্ট অডিঅ' লিখা দেখিব। এক্সট্ৰেক্ট অডিঅ' কৰি ভিডিঅ'টো ডিলিট কৰি দিব। ইয়াৰ পিছত আমি বিটমাৰ্ক দিব লাগিব, য'ত আপোনালোকে ফটোবিলাক চেঞ্জ কৰিব আৰু চেক ইফেক্ট দিব। সেইবিলাকত মাজত যিটো টাইমলাইন গৈছে তাত এনেকৈ ভিডিঅ' দেখাৰ কাৰণে ক্লিক কৰি দিব। আকৌ হাইড কৰিবৰ কাৰণে বিটমাৰ্ককেইডাল টাইমাৰটোতে ক্লিক কৰি এনেকৈ বিটমাৰ্ককেইডাল হাইড কৰি ল'ব পাৰিব। মই বিটমাৰ্ককেইডাল দি লৈছোঁ। আপোনালোকে এনেকৈ মানে বিটমাৰ্ককেইডাল দি ল'ব য'ত আপোনালোকে ফটোবিলাক এড কৰিব। ইয়াৰ পিছত যিহেতু ভিডিঅ'টোৰ ফাৰ্ষ্ট অংশত মই যিটো ভিডিঅ'ত দেখাৰ ধৰণে ফটো লেয়াৰ আছিলে মানে ৰাউণ্ডিংকৈ ঘূৰি আছিলে সেইডোখৰ মই এনেকৈ গেপ থৈ লৈছোঁ। আপোনালোকে গেপ থৈ ল'ব আপোনাৰ গানটোৰ সৈতে মিলাই লৈ। য'ৰ পৰা আপোনালোকে চেক ফটো এড কৰিব তাত কাৰ্চ এটা হোৱাৰ পিছত তলত প্লাছটো ক্লিক কৰি মিডিয়াত গৈ ফটো এখন লৈ ল'ব। ফটোখন লোৱাৰ পিছত ওপৰত থ্ৰী ডটটো ক্লিক কৰি ফিল কম্প'জিশ্যন লিখা আছে সেইটো ক্লিক কৰি দিব। এনেকৈ মানে ছেকেণ্ড বিটমাৰ্কটোৰ সৈতে কাট কৰিব লাগিব। ছেকেণ্ড বিটমাৰ্কটো আহিব ফ'ৰ অপশ্যনত কাট অপশ্যন ক্লিক কৰি এনেকৈ ছেকেণ্ড বিটমাৰ্কটোৰ সৈতে এনেকৈ কাট কৰি ল'ব। এনেকৈ মানে ছেম প্ৰচেছ কৰি সকলোবিলাক ফটো আপোনালোকে লৈ ল'ব। মই ব্যৱহাৰ কৰা ফটোবিলাক আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে মই জিপ ফাইল সৈতে দি দিম। আপোনালোকে সেই ফাইলটো এক্সট্ৰেক্ট কৰি ফটোবিলাক সহজে ল'ব পাৰিব। আপোনালোকে ভিডিঅ'টো চাই আছে যদি এতিয়ালৈকে লাইক যদি কৰা নাই তেনেহ'লে লাইক কৰি দিব, কমেণ্ট কৰি দিব কেনেকুৱা পালে ভিডিঅ'টো। তো কিবা যদি এডিটিং কৰোঁতে কিবা প্ৰব্লেম হ'লে কমেণ্টত জনাব। আপোনাৰ প্ৰব্লেমটো চল্ভ কৰিবলৈ ৰিপ্লাই দিবলৈ ট্ৰাই কৰিম। এনেকৈ মানে সকলো ফটো ফিল স্ক্ৰীন কৰি কাট কুট কৰি ল'ব আপোনালোকে ভিডিঅ'ত দেখাৰ ধৰণে। মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, মই ইয়াতে ভিডিঅ'টো কাট কৰি দিম। এনেকৈ ফটোবিলাক এড কৰি লোৱাৰ পাছত মোৰ এতিয়া XML ফাইলটো ব্যৱহাৰ হ'ব যিবিলাক লেয়াৰ ইউজ কৰিবৰ কাৰণে। XML ফাইলটো লিংক দিয়া আছে ডিছক্ৰিপশ্যনত, সেই লিংকটো আপোনালোকে ক্লিক কৰিব। লিংকটো ক্লিক কৰাৰ লগে লগে যিকোনো ব্ৰাউজাৰ তাত এনেধৰণে অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত ৰূপম টেকনিকেল বুলি আহিব, সেইটো ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব। আৰু যিটো XML ফাইল সেইটো পাছৱৰ্ড প্ৰটেক্ট হয়। তাত তলত অ'পেন লিখা আছে, অ'পেনটো ক্লিক কৰিব। তো ওপৰৰ শ্বেয়াৰ অপশ্যন আছে, শ্বেয়াৰ অপশ্যনটো ক্লিক কৰিব। তলত এলাইট মোশ্যনটোত ক্লিক কৰি দিব। তো ইনপুট হ'বৰ কাৰণে অলপ টাইম লাগিব। এনেকৈ ইম্পৰ্টেড প্ৰজেক্ট বুলি দেখাব। তো ইয়াৰ আমাৰ প্ৰজেক্টটো এড হৈ যাব। ধৰক আপোনালোকে বেক যাব, বেক গৈ কিনাৰ ফালে যিটো প্ৰজেক্ট আছে সেইটো ক্লিক কৰিব। তো ছেকেণ্ডৰ যিটো ৰূপম HTML টেকনিকেল বুলি লিখা আছে সেইটো ক্লিক কৰি আপোনালোকে অ'পেন কৰি ল'ব। তো এনেধৰণৰ আহিব প্ৰজেক্টটো। তাৰপিছত তলত যিটো শ্বেপ আৰু তিনিটা গ্ৰুপ আছে সেই গ্ৰুপকেইটা আপোনালোকে কপি কৰিব লাগিব। কিনাৰ ফালে যিটো আই চিম্বল আছে সেইকেইটা হোল্ড কৰি এনেকৈ চাৰিওটা মানে চিলেক্ট কৰি ল'ব ভিডিঅ'ত দেখাৰ ধৰণে। চিলেক্ট কৰাৰ পাছত ওপৰত যদি কপি অপশ্যন আছে সেই কপি অপশ্যনটো ক্লিক কৰিব। তো কপি ফ'ৰ লেয়াৰ লিখা আছে সেইটো ক্লিক কৰি কপি কৰি ল'ব। তো বেক যাব, বেক গৈ আপোনাৰ প্ৰজেক্টটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আকৌ ওপৰৰ কপি অপশ্যনতে ক্লিক কৰি পাছ ফ'ৰ লেয়াৰ লিখা আছে সেইটো ক্লিক কৰি দিব। ইয়াৰ পিছত এই চাৰিওটা গ্ৰুপ মানে ফাৰ্ষ্ট বিটমাৰ্কটোৰ সৈতে আমি ট্ৰিম কৰিব লাগিব, তালৈকে নিব লাগিব। কাৰ্চৰটো এনেকৈ বিটমাৰ্কটো আহি ল'ব। কিনাৰ ফালে যিটো আমি এতিয়া লৈছিলোঁ শ্বেপ সেইখন ওপৰখনে ক্লিক কৰিব। তো ফাৰ্ষ্টত যিটো টাইমাৰটো আছে টাইমাৰটো ক্লিক কৰি ফ'ৰ অপশ্যনত ট্ৰিম অপশ্যন ক্লিক কৰি এনেকৈ ট্ৰিম কৰি ল'ব। এনেকৈ মানে যিকেইখন এতিয়া চাৰিখন লৈছিলোঁ লেয়াৰ সেইকেইখন আপোনালোকে ভিডিঅ'ত দেখাৰ ধৰণে টাইমাৰটো ক্লিক কৰি এনেকৈ ট্ৰিম কৰি ল'ব। এনেকৈ চাৰিখন ট্ৰিম কৰি ল'ব। ইয়াৰ পিছত আমি ইয়াত ফটো এড কৰিব লাগিব। ফটো এড কৰিবৰ কাৰণে ওপৰত যিটো গ্ৰুপ 1 লিখা আছে, গ্ৰুপ 1 কপি লিখা আছে সেইটো ক্লিক কৰিব। তাৰ তলত এডিট গ্ৰুপ লিখা আছে সেইটো ক্লিক কৰিব। আৰু তলত ইমেজ লিখা আছে IMG সেইখনত ক্লিক কৰিব। কালাৰ এণ্ড ফিল লিখা আছে সেইটো ক্লিক কৰিব। কিনাৰ ফালে যিটো ষ্টাৰ অপশ্যন আছে সেইটো ক্লিক কৰিব। আকৌ তলত এটা ষ্টাৰ আছে সেইটো ক্লিক কৰি দিব।
আৰু যোনখন ফটো আপোনালোকে এড কৰিব সেই ফটোখন আপোনালোকে ক্লিক কৰি ওপৰত প্লাছ অপশ্যন আছে সেইটো ক্লিক কৰি এনেকৈ এড কৰি ল'ব ঠিক তেনেকৈ মানে আকৌ বেক যাব তলৰ গ্ৰুপটোত ক্লিক কৰিব এডিট গ্ৰুপত ক্লিক কৰিব তলৰ ইমেজখনত ক্লিক কৰিব কালাৰ এণ্ড ফিলত ক্লিক কৰিব ষ্টাৰ্ট ক্লিক কৰিব তলৰ ষ্টাৰ্টত ক্লিক কৰিব আকৌ যোনখন ফটো আপোনালোকে এড কৰিব সেইখন ফটো ক্লিক কৰি ওপৰত প্লাছ অপশ্যনত ক্লিক কৰি এড কৰি ল'ব এনেকৈ মানে তিনিটা গ্ৰুপতে আপোনালোকে সেম প্ৰচেছ কৰি ফটোকেইখন এড কৰি ল'ব মই এড কৰি লৈছোঁ এনেকৈ এড কৰি লোৱাৰ পাছত বেক যাব বেক গৈ তলৰ ইমেজখনতে ফটো এড কৰিব লাগিব সেম প্ৰচেছ কৰি বেকগ্ৰাউণ্ড যিটো ইমেজ সেইখন মই দি দিম আপোনালোকে ডাউনলোড কৰি ল'ব এনেকৈ সকলোৰে ফটো এড কৰি লোৱাৰ পাছত আমি আমাৰ যিবিলাক পাছৰ ফটোবিলাক আছিলে সেই ফটোবিলাক আমি ইফেক্ট এড কৰিব লাগিব তাৰ বাবে মোৰ এছএমএল ফাইলটোত যাব লাগিব বেক যাব বেক গৈ মোৰ এছএমএল ফাইলটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াত তিনিখন মানে শ্বেপ দিয়া আছে তিনিখন ইফেক্ট দিয়া আছে ফাৰ্ষ্ট যোনখন শ্বেপ আছে সেইখনত আহিব ফাৰ্ষ্ট শ্বেপখনত আহি তলত ইফেক্ট লিখা আছে ইফেক্টটো ক্লিক কৰি তলত থ্ৰীডটো ক্লিক কৰি কপি ইফেক্ট কৰিব তাৰ বেক যাব বেক গৈ আপোনাৰ প্ৰজেক্টটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ফাৰ্ষ্ট যোনখন ফটো আছিলে সেই ফটোখনত আহি ল'ব অহাৰ পিছত ফটোখনত ক্লিক কৰিব তলত ইফেক্টটো আছে ইফেক্টটো ক্লিক কৰি তলত থ্ৰীডটো ক্লিক কৰিব তাৰপিছত পাঁচ ইফেক্ট লিখা থাকিব সেইটো ক্লিক কৰি দিব এনেকৈ মানে এই ইফেক্টটো ক'ত এড কৰিব আপোনালোকে সেই আপোনাৰ গানটোৰ সৈতে মিলাই ল'ব যিহেতু মোৰ গানটোৰ সৈতে এই ইফেক্টটো আকৌ 4 নম্বৰ ফটোখনত এড কৰিম 4 নম্বৰ ফটোখনত আপোনালোকে যদি মোৰ গানটোৰ সৈতে এডিট কৰিব বিচাৰে তেনেহ'লে ইফেক্টত গৈ তলত থ্ৰীডটো ক্লিক কৰি পাঁচ ইফেক্ট কৰি দিব 4 নম্বৰ ফটোখনত ঠিক তেনেকৈ মানে যিমানবিলাক ফটো আছে আপোনালোকৰ পাছ পাল সেইবিলাক সকলো ফটোতে মানে দুখন ফটো এৰি এই ইফেক্টটো পাছ কৰি দিব তাৰপিছত ছেকেণ্ডৰ ফটোখনত ইফেক্ট এড কৰিব লাগিব তাৰ কাৰণে বেক যাব মোৰ প্ৰজেক্টটো অ'পেন কৰিব আৰু ছেকেণ্ডত যিটো ইফেক্ট আছে শ্বেপ আছে সেই শ্বেপখনত ক্লিক কৰি ইফেক্টবিলাক কপি কৰিব আপোনালোকে কপি কৰাৰ পিছত বেক গৈ আপোনাৰ প্ৰজেক্টটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াৰ যিবিলাক ছেকেণ্ডত আছিলে ফটো সেই ছেকেণ্ডৰ ফটোখনত ক্লিক কৰিব ছেকেণ্ডৰ ফটোখনত ক্লিক কৰি ইফেক্টত যাব এই ইফেক্টত তলত থ্ৰীডত ক্লিক কৰি পাঁচ ইফেক্ট কৰি দিব এই ইফেক্টটো মই দুখন ফটোত মানে এড কৰিম আপোনাৰ গানটোৰ সৈতে এনেকৈ যোনবিলাক ফটো ইফেক্ট আপোনালোকে এড কৰিব সেনেকৈ মিলাই ল'ব আকৌ ইয়াৰ পাছৰ দুখন ফটো এড কৰি দিম এনেকৈ ভিডিঅ'ত দেখুৱাৰ ধৰণে মানে এনেকৈ ফটোবিলাক এড কৰি যাব আপোনালোকে ইয়াৰ পাছত আকৌ থাৰ্ড নম্বৰ ফটোখনটো আমি ইফেক্ট এড কৰিব লাগিব তাৰ কাৰণে আকৌ বেক যাব লাগিব বেক গৈ মোৰ প্ৰজেক্টটো অ'পেন কৰি লাষ্টৰ ফালে আৰু এখন শ্বেপ আছে সেই শ্বেপখনৰ পৰা ইফেক্টবিলাক কপি কৰিব আৰু যোনবিলাক ফটোত আমি এতিয়ালৈকে ইফেক্ট এড কৰা নাছিলোঁ সেই ফটোবিলাকত এই ইফেক্টটো পাছ কৰি দিব আৰু যিটো মোৰ এক্সএমএল ফাইল সেইটো মই পাছৱৰ্ড প্ৰটেক্টেড বুলি কৈছিলোঁ চাগে কিন্তু পাছৱৰ্ডটো হৈছে 9240 আপোনালোকে নোট কৰি ল'ব 9240 যদি মোৰ ইফেক্টবিলাক ল'ব বিচাৰে তেনেহ'লে এই পাছৱৰ্ডটো আপোনালোকে দি দিব এনেকৈ মানে সকলোবিলাক ফটো এড কৰি লোৱাৰ পাছত আমি ইয়াত যিটো HDR CC কালাৰটো আছিলে সেই কালাৰটো আমি এড কৰিব লাগিব কালাৰটো এড কৰিবৰ কাৰণে বেক যাব লাগিব বেক গৈ মোৰ প্ৰজেক্টটো অ'পেন কৰিব লাগিব অ'পেন কৰাৰ পিছত ওপৰত যিটো CC1 CC2 লিখা আছে এই দুখন শ্বেপ ওপৰত সেই দুখন আপোনালোকে হোল্ড কৰি চিলেক্ট কৰি ওপৰত কপি অপশ্যনত ক্লিক কৰি কপি লেয়াৰ কৰিব কপি টু লেয়াৰ লিখা দিব সেইটো ক্লিক কৰিব তো বেক গৈ আপোনাৰ প্ৰজেক্টটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত ওপৰত কপি অপশ্যনত ক্লিক কৰি পাছ টু লেয়াৰ কৰি দিব তো এনেধৰণৰ কালাৰটো এড হৈ যাব তাৰ ভিডিঅ'টো একেবাৰে শেষত আহি যোনকেইখন আমি এতিয়া লৈছিলোঁ সেইখন ক্লিক কৰি ছেকেণ্ডত ট্ৰিম অপশ্যন আছে ক্লিক কৰি এনেকৈ দুখন লেয়াৰো মানে ক্লিক কৰি ট্ৰিম কৰি ল'ব ভিডিঅ'টো একেবাৰে শেষ লাগে এনেকৈ কালাৰটো হৈ যাব ভিডিঅ' এডিট কৰোঁতে যিহেতু বহুত টাইম উলিয়াবলগীয়া হৈছে বহুত কষ্ট কৰি বনাইছোঁ এইবিলাক ইফেক্ট আৰু যিবিলাক শ্বেপ বনাবলগীয়া হৈছে সেইবিলাক বহুত কষ্ট কৰি বনাইছোঁ আপোনালোকে যাতে লাইক নকৰাকৈ নাযায় আৰু কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকৰ কমেণ্ট পালে বুলি ক'লে মনটো ভাল লাগে আৰু সেইটো কাৰণে কৈছোঁ কমেণ্টটো কৰি দিব তো ভিডিঅ'টো ছেভ কৰিবৰ কাৰণে ওপৰত যিটো কাৰ্চন আছে কাৰ্চনটো ক্লিক কৰি তলত এক্সপৰ্ট লিখা আছে এক্সপৰ্টটো ক্লিক কৰি ভিডিঅ'টো ছেভ কৰি ল'ব ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু এনেধৰণৰ নতুন ভিডিঅ' পাই থকাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব